हेलो गाइस, तो নতুন এটা ভিডিও লৈ আৰু আহিলো আমি মানে আমাৰ আজি আমি ৰাখছাব যাম তো যাইছো মানে জায়গাটো নাম গৰিয়াজা আমাৰ ওচৰতে হয় তো ভিডিও চিডিও দিয়া নাই আপোনালোকে গমে পাইছে কিয় দিয়া নাই মানে কি কত জুৱাই হোৱা নাই প্লেনিং এ হোৱা নাই আৰু গাড়ীখন হৈছে গাড়ীখন যাই লওক গাড়ীখন বল পাৰো আৰু কি কত জুৱা নাই প্লেনিং হোৱা নাই তাৰ পিছত বেমাৰ মোৰ বেমাৰ আছিল আৰু তো এটা যাও আর তাতে রাখত যায় লোক পাম না কি আর এটা রাখি না এখানে আমি ও রাইডার সাইড হই মানে খাও মানে রাখি না বলতে হবে দেখা না তো তাতে যাই ডাইরেক্ট বাই বাই ও গাইস আমি আইবালু ফাইনালি গড়িয়া যা রাখ আইবালু রাখত আইবিছু রাখত আইছি এটা হিলাবো লাগিব হিলাবো বেমার হইছে তথাপি আইবিছু শুনো এটা দেখাও যারা নিরামিষ খায় তারা হলো বড় গাছের মত ধীরে ধীরে বাড়ে বহু দিন পরে পরে सब फाले मूर्ति माने मेला और मेला हो ऐसे फिर मेला जाओ गलो देखा हो ऐसा हुमालू गाइस इधर पूरा मेला ऐ सब सपोर्टी बाय सब बुते बुते दुकान और यार है दुकान बुत चकरी मस्त डांगर इतने उठीम बाकी चाय आम उठिले तो देखा अपन लोग गुटे गुटे मेला भाग बना गाइस मानने फटो मारे बुढ़िया मानने ग्राफिटी आए तो फटो चटो मारल इतना मैंने इते उठा न यू आपे बेग तो सीट मानने मानु क्या भात खा निकी अंकर ना अलग पास मानने भात खबर मानुकार मैं उठा कीरीज सचा कथा उठो मैं फार्ष्ट टाइम लाइफ इन डांगर सबर उठी उठी तारे आगत उठी ने कि डांगर उठा ना आज फार्ष्ट टाइम मोर मैं निजे भाग मोबाइल सोबाइल क्या है मैं नजानो और मैं जीवन सबक डांगर फुलकुल मैं अरे अपना उठिले गम पा ना
পাবা যে এ গম পাবা আপোনালোকে বুঝিলে গম পাব শুনি কৈ করে তো গাইস থলু মই মোবাইলটো উঠাই অলপ দিছো মানে তো গাইস আমি ফুচকা খাব আহিলো এয়া আপোনাক দেখাই আছো এয়া ফুচকা ও ফুচকা খাই লওঁ তাৰপিছত আমি বেলেগ কিবা কিবি খালোঁ তথাপিও খাবো তো খাই লওঁ এবাৰ দিব ফাৰ্ষ্ট ড'জ কেনেকুৱা লাগিলে এটা মই খাই চাওঁ বাৰু কেনেকুৱা লাগে চাওঁ এইটাই খাব মানুহটো চাই লওক এই আমাৰ এই খালে এইবাৰ হিৰক খা খা খাই মল একদম কৈছো না মানে ৰেডিমেডটো ভাল নালাগে মানে কি আগৰটো যিটো মানে ঘৰত বনায় এইটো বেছি ভাল লাগে অঁ এইটো বেছি ভাল লাগে কিন্তু এতিয়া উপায় নাই আৰু এই আৰু এটা ডাঙৰ পিচ একদম মল মলাই দিয়া একদম গুলি অ'ছিট কেনেকুৱা একদম পানী নিদিয়াকৈ খাইছে বাৰু সি কোৱা পৰা নাই অৱস্থা নাই একদম মানে কেনেকুৱা গুলি কিন্তু ৰেডিমেডটো ভাল নালাগে না মানে সেইটো হাতত বনোৱা নিচিনা ৰেডিমেডটো একদম টেষ্ট নাই মানে মানে উপায় নাই ইয়াতে ৰেডিমেডত উপায় নাই আৰু বুজি পাইছে না বাই এইখান দোকানত মানে দুই দিন এইগিলা টেটটো গোটেই ব্লেক আঁকিব পাৰে য'ত থাকে হাই চাৰিদিনমান থাকে আৰু তো আমি আঁকি ল'লোঁ চাওঁ আমাক এই চাওক এইটো এইটো আঁকিলো এই বঞ্চিত দিছে চাওক বঞ্চিত বঞ্চিত দেখা অঁ ইয়াতে আমি দুটা আঁকি ল'লোঁ আৰু এইফালে এয়া এই হাই চাৰিদিনমান থাকিব আৰু সেয়া মাত্ৰ 10 টকা এনেই আঁকি লৈছোঁ আৰু তো গাইছে আমি মানে ৰাগ চাক চালোঁ এইগিলা দেখিলে চব চব আঁকিলোঁ খালোঁ উঠিলোঁ তাত দেখাই পেলাই তো এতিয়া যাওঁ আৰু ঘৰত ঘৰত যাওঁ বাই বাই তো আজি ব্লগটো যদি চালে লাইক ছাবস্ক্ৰাইব তো কৰি দিব আমাৰ জানিব দেই ভাল ভাল বাই বাই গাইছ।